নিষিদ্ধ হব টিকটক, কৰিব নোৱাৰিব জনপ্ৰিয় ভিডিঅ', মুদা মৰিব টিকটকৰ আনন্দৰ। টিকটক বৰ্তমান এটা অতি পৰিচিত নাম, শিশুৰ পৰা বৃদ্ধলৈকে সকলো এতিয়া টিকটকৰ মুখত আসন্ন। কিন্তু কি এই টিকটক? টিকটক এটা মোবাইল এপ, 15-60 ছেকেণ্ডলৈ কৰিব পাৰি ভিডিঅ', গীতৰ পৰা চিনেমাৰ সংলাপ, নৃত্যৰ পৰা কমেডি, সকলো কৰিব পাৰি টিকটকত। এই টিকটকে এতিয়া বহুতৰ বুকুৰ আপোন। কোনোবাই জনপ্ৰিয় বলিউডৰ গীতৰ লগত লিপ চিংক কৰিছে, কোনোৱে আকৌ নাচিছে, বহুতে আকৌ চিনেমাৰ সংলাপ গাইছে। পিছে ইয়াতে শেষ হোৱা নাই টিকটকৰ কাহিনী। টিকটকত বহুতে ৰেকৰ্ড কৰিছে অশ্লীল ভিডিঅ', অশ্লীল সংলাপ, আৰু সেইবাবে এতিয়া এই জনপ্ৰিয় এপটো নিষিদ্ধ কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। জলপ্ৰপাতত টিকটক কৰি মৃত্যু বৃদ্ধ লোকৰ, টিকটকে অশ্লীল ভিডিঅ' সহজলভ্য কৰিছে, টিকটকৰ বিৰূপ প্ৰভাৱ পৰিছে শিশুৰ ওপৰত, টিকটক কৰিবলৈ নিদিয়াৰ বাবে আত্মহত্যা কিশোৰীৰ, মাদ্ৰাজ উচ্চ ন্যায়ালয়ে দিলে নিৰ্দেশ, শীঘ্ৰে নিষিদ্ধ কৰক টিকটকৰ ডাউনলোড, কেন্দ্ৰ চৰকাৰক এই নিৰ্দেশ ন্যায়ালয়ৰ। টিকটকত অশ্লীল ভিডিঅ'ৰ পয়োভৰত উদ্বিগ্ন ন্যায়ালয়। এজন অধিবক্তাৰ আবেদনৰ ভিত্তিত ন্যায়ালয়ৰ নিৰ্দেশ, কেৱল টিকটকেই নহয় পাবজি নিষিদ্ধৰো দাবী। এই দৃশ্য চাওক, কফিনত থৈ দিয়া হৈছে এজন কিশোৰৰ মৃতদেহ, কাষত শোকস্তব্ধ মাতৃ। এই দৃশ্য তেলেংগানাৰ। মৃত ছাত্ৰজন এজন 10ম শ্ৰেণীৰ ছাত্ৰ আছিল। সোমবাৰে নিশা আত্মহত্যা কৰে ছাত্ৰজনে, খোৱাৰ কোঠাত চিপ লৈ আত্মহত্যা। পাবজি খেলিবলৈ নিদিয়াৰ বাবেই আত্মহত্যা। মঙলবাৰে আছিল ইংৰাজীৰ পৰীক্ষা, পিতৃৰ মোবাইলত খেলি আছিল পাবজি, পঢ়াৰ পৰিৱৰ্তে পাবজি খেলাৰ বাবে গালি দিছিল মাতৃয়ে, কাঢ়ি নিছিল মোবাইল, আৰু তাতেই হতাশাগ্ৰস্ত হৈ আত্মহত্যা। নিহত কিশোৰজনৰ পিতৃয়ে পাবজিৰ বিৰুদ্ধে আৰক্ষীত গোচৰ ৰুজু কৰিছে। সাংঘাতিক পাবজি ব্যাধিত আক্ৰান্ত যুৱ প্ৰজন্ম, সৃষ্টিশীলতাৰ পৰিৱৰ্তে আদৰি লৈছে ভাৰ্চুৱেল পৃথিৱীক, অসহায় হৈ পৰিছে অভিভাৱক। 13-18 বছৰৰ সকল সৰ্বাধিক আক্ৰান্ত পাবজি ব্যাধিত। পাবজিয়ে যুৱ প্ৰজন্মক হিংসুক কৰি তুলিছে, সাংঘাতিকভাৱে মানসিক ব্যাধিত আক্ৰান্ত হৈ পৰিছে যুৱক যুৱতী। দেশজুৰি এই পাবজি নিষিদ্ধৰ দাবী। ইতিমধ্যে দেশৰ বিভিন্ন স্থানত নিষিদ্ধ পাবজি। পাবজি টিকটকৰ দৰে মোবাইল এপৰ নিচাগ্ৰস্ত যুৱ প্ৰজন্মৰ অভিভাৱকসকলে আশাৰে বাট চাইছে চৰকাৰলৈ। ব্যুৰো ৰিপৰ্ট, আছাম টকছ।